Today I am going to make a new video. So please whatever. Tea master re khali haahi thake. Ei amar apatuk kishon korbo lagchilo parbi na nai. Ek yo norim parim. মোর তো বিশ্বাস নহব লাগছে রে কি কই হে এ মই আগতে বহুত লড়া সলি পড়াইছো এ বেলেকৰ কথা তো না জানো আমার লড়াটাক পড়ালে হে গম পাবি তাই কেনে কা এ পান দিয়া মই বাহিৰত বহুত পড়াইছো বাহিৰত কত কুড়া পাথারত নহয় বেটা পাথারৰ ওচৰত এটা ঘৰ আছে তাতে তো অকলে পাবা দিছো বেটা আচ্ছা মাষ্টৰ আপোনাৰ কোৱালিফিকেশ্যন কিমান কিবা খুদিছো মাষ্টৰ কি ক'লে কোৱালিফিকেশ্যন কিমান আপোনাৰ কোৱালিফিকেশ্যন কি কোৱালি কোৱা কোৱা কি কোৱালিফিকেশ্যন খুৰা কোৱালিফিকেশ্যন এই আপুনি কিমান দূৰ পঢ়িছে হে কিমান দূৰ কক খুৰা কক মই সব পঢ়িছো সব পঢ়িছো ক্লাছ টেন পঢ়িছো নাইন পঢ়িছো এইট পঢ়িছো মই সব পঢ়িছো অ খুৰা ক্লাছ ওৱান পঢ়া নাই নেকি তাতে একবাৰ আটকিছিলো বেটা অকল ক্লাছ টেনলৈকেহে পঢ়িছা নেকি এ মোৰ পৰোৱাৰ ল'ৰা ছোৱালীবিলাক বৰ্তমান আই পি এছ হৈছে কি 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 এ নহয় দে নহয় নহয় একো নহয় কি আই পি এছ হা মোৰ গলটো অলপ খোজাই আছে মই পানী খাই আহোঁ ৰ